বাতৰিৰ শিৰোনামত বহলপুৰৰ বন ধ্বংস কাৰ্য, হাজাৰ হাজাৰ গছ কাটি তহিলং বহলপুৰ বনাঞ্চলত, কুম্ভকর্ণ নিদ্ৰাত বঙাইগাঁও আইফেলি বন বিষয়া, বহলপুৰ আঞ্চলিক বন বিভাগ ঘোৰ টোপনি, বনাঞ্চল ৰক্ষাত ব্যৰ্থ বঙাইগাঁও আইফেলি বন বিষয়া, ব্যৰ্থ বন মন্ত্ৰী, সাহস নাই বন বিভাগক নাকি লগোৱাত, কাৰ ছত্ৰচাইত চলিছে চাপৰত চোৰাং কাঠৰ চিণ্ডিকেট, হাজাৰ হাজাৰ গছ কাটি তহিলং কৰিছে বহলপুৰ আঞ্চলিক বন বিভাগৰ অন্তৰ্গত আৰে আজাৰ ৰিজাৰ্ভ ফৰেষ্টত, তথাপিও চকু পৰা নাই বহলপুৰ আঞ্চলিক বন কাৰ্যালয়ৰ, কুম্ভকৰ্ণ নিদ্ৰাত বঙাইগাঁও আইভেলি বন বিষয়া, গছ কাটিছে কাটক, অবৈধ খনন হৈছে হওক, আমি চৰকাৰী দৰমহা পালেই হ'ল, এই মূল মন্ত্ৰ লৈয়ে যেন চলিছে বঙাইগাঁও আইভেলি বন কাৰ্যালয়ৰ অন্তৰ্গত বহলপুৰ আঞ্চলিক বন বিষয়াৰ কাৰ্যালয় আৰু আৰিয়াজাৰৰ বিত কাৰ্যালয়। বহলপুৰ আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত আৰিয়াজাৰৰ বিতৰ অন্তৰ্গত অঞ্চলত অবাধ হাৰত বন ধ্বংসযজ্ঞ চলি থকাৰ কথা বাৰম্বাৰ উত্থাপিত হৈছে। বিগত দুমাহ পূৰ্বে বঙাইগাঁও আইভেলি বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত বহলপুৰ আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অধীনস্থ আৰিয়াজাৰ বিতৰ ছাগলখুটিত ব্যাপক হাৰত গছ কটাৰ বাতৰি একমাত্ৰ দ্য নিউজ প্লাছত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছিল। তাৰ পিছতে চাপৰ ৰাজচক্ৰ বিষয়ে কবিতা ৰেখাই পৰিদৰ্শন কৰিছিল বন ধ্বংস চলোৱা অঞ্চলত। ৰাজচক্ৰ বিষয়ে দ্য নিউজ প্লাছৰ ধাৰাবাহিক বাতৰি সত্যতা প্ৰমাণ কৰি বঙাইগাঁও আইভেলি বন বিষয়া তথা ধুবুৰী উপায়ুক্তলৈ এক বিশেষ পত্ৰ প্ৰেৰণ কৰি অধিক তদন্তৰ বাবে আহ্বান কৰাৰ পিছতো পুনৰাই একেখন বিত কাৰ্যালয়ৰ ৰিজাৰ্ভ ফৰেষ্টত হাজাৰ হাজাৰ গছ কাটি তহিলং কৰাৰ দৃশ্য দ্য নিউজ প্লাছৰ সাংবাদিকৰ কেমেৰাত বন্দী হৈছে। আৰিয়াজাৰৰ বিট অফিচৰ অধিকাংশ কৰ্মচাৰীৰ ঘৰ কাৰ্যালয়টোৰ পৰা 3-4 কিলোমিটাৰ দূৰত্বত থকাৰ হেতুকে বিট অফিচটোৰ একাংশ কৰ্মচাৰীয়ে প্ৰায় প্ৰতিনিশা কাৰ্যালয়ত উপস্থিত নাথাকি ঘৰতে পৰিয়ালৰ লগত লাহ বিলাহত সময় কটোৱাৰ অভিযোগ উত্থাপন হৈছে। ইয়াৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে একাংশ চোৰাং ব্যৱসায়ী তথা কাঠ মাফিয়াই। দ্য নিউজ প্লাছৰ এই বাতৰিৰ পিছতে বঙাইগাঁও আইভেলি বন প্ৰাধিকাৰী বিষয়া অথবা বহলপুৰ আঞ্চলিক বন কাৰ্যালয়ে আৰিয়াজাৰ বিট কাৰ্যালয়ৰ বিৰুদ্ধে কি ব্যৱস্থা হাতত লয় সেয়া হ'ব লক্ষণীয়। আৰিয়াজাৰ ফৰেষ্ট বিটৰ বিট অফিচৰ অন্তৰ্গত বিভিন্ন অঞ্চলত এনেকে দিনে নিশাই এনেকে বন ধ্বংস কাৰ্য চলি আছে। বিশেষকৈ আৰিয়াজাৰ ৰিজাৰ্ভ ফৰেষ্টৰ বিভিন্ন অঞ্চলত যেনেকে গছ কাটি তহিলং কৰি থকা হৈছে, খাল গছ কাটি তহিলং কৰি থকা হৈছে, আৰু তাৰ পিছতো যে বন বিভাগৰ যে কোনো ধৰণৰ তৎপৰতা নাই আৰু এই বিষয়া কৰ্মচাৰীসকল যে এনে যে বহি আছে, তেওঁলোকৰ যে কোনো কাম নাই, এই কথাটো অতি হাস্যকৰ হৈ পৰিছে। চাপৰৰ পৰা নবীন চক্ৰৱৰ্তী, দ্য নিউজ প্লাছ।